কাৰ কথা শুনিব, কাক শুনাব? যদি দিল্লীলৈ যাবলগীয়া আছে তেন্তে টিকটটো দিল্লীৰেই কাটিব লাগিব। নমস্কাৰ, মই সত্যজিৎ শইকীয়া, আলোচনা কৰি আছোঁ ৰিচ ডেড পুৱৰ ডেড নামৰ বিশ্ববিখ্যাত কিতাপখনৰ, যিখন লিখিছে ৰবাৰ্ট টি কিয়োছাকিয়ে। এইটো কিমান এক সঁচা কথা নহয়নে? আমি যিটো লক্ষ্যৰ ফালে যাবলগীয়া থাকে নিশ্চিতকৈ সেই লক্ষ্যৰ ফালেই যোৱা ৰাস্তাটোকেই আমি ঠিক কৰিব লাগিব, বাটত দেখা দিয়া সমস্যাবোৰৰ লগত যুঁজিব লাগিব, তেতিয়াহে আমি সেই লক্ষ্যত উপনীত হ'বগৈ পাৰিম। ধন সম্বন্ধীয় শিক্ষাও প্ৰায় তেনেকুৱাই। ধন উপাৰ্জন কৰাটো এটা বেলেগ কথা আৰু সেই আৰ্জিত ধনৰ সঠিক পৰিচালনা কৰাটো এক পৃথক কলা। পইচা এক প্ৰকাৰৰ শক্তি, পিছে ইয়াতকৈ বেছি শক্তি নিহিত হৈ থাকে পইচাক চম্ভালি ৰখাৰ বোধ শক্তিত। পইচাই অহা যোৱা কৰি থাকে, কিন্তু পইচাই কেনেকৈ কাম কৰে সেইটো যদি আপুনি জানে আপুনি বেছি শক্তিশালী হ'ব আৰু আপুনি সম্পত্তি আৰ্জিবলৈও আৰম্ভ কৰিব। মন কৰিব, কেৱল সকাৰাত্মক চিন্তাৰেই সমস্যাৰ সমাধান নহয়। হয়, এইটো ঠিক যে সকাৰাত্মক চিন্তাই আপোনাক সেই দিশত আগবাঢ়ি যোৱাৰ সাহস দিব। আপুনি নিশ্চয় লক্ষ্য কৰিছে যে বেছিভাগ মানুহেই স্কুলত পঢ়া, বৰঞ্চ তাৰ পৰা তেওঁলোকে এই কথা মুঠেও শিকিব নোৱাৰে যে পইচাই কেনেকৈ কাম কৰে, ফলত তেওঁলোকে পইচাৰ বাবে কাম কৰিয়েই গোটেই জীৱন নিঃশেষ কৰি পেলায়। ৰবাৰ্ট টি কিয়োছাকিয়ে কৈছে যে তেওঁৰ পইচাৰ লগত সংশ্লিষ্ট এই শিক্ষা তথা বিত্তীয় শিক্ষা তেওঁৰ 9 বছৰতে আৰম্ভ হৈছিল। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে জীৱনৰ যিটো প্ৰথম পদক্ষেপ তেওঁ লৈছিল সেইটো আছিল অতিকে গুৰুত্বপূৰ্ণ। তেওঁ সিদ্ধান্ত কৰিবলগীয়া হৈছিল তেওঁ দুখীয়া দেউতাকজনৰ কথা শুনিব নে ধনী দেউতাকজনৰ কথা। তেওঁৰ দুখীয়া দেউতাকজন যথেষ্ট পঢ়া শুনা কৰা লোক আছিল, কিন্তু তেওঁ পইচাক ইমান গুৰুত্ব দিয়া নাছিল। ধনী দেউতাকজনে তেওঁক আনজন দেউতাকৰ দৰেই সমানে মৰম কৰিছিল, কিন্তু তেওঁ পইচাক কেতিয়াও সৰু বস্তু বুলি ভবা নাছিল। যিহেতু কিয়োছাকিৰ বয়স 9 বছৰহে আছিল, সেয়েহে তেওঁৰ ধনী দেউতাকজনে তেওঁক বহুত সহজ সৰল ভাষাৰে পইচাৰ পাঠবোৰ পঢ়াইছিল, বুজাইছিল। হয়, আমি কাৰ পৰা শিকিছোঁ, কাৰ কথা মানি আছোঁ, কাক আমাৰ মাৰ্গদৰ্শক হিচাপে গ্ৰহণ কৰিছোঁ সেইটো খুব গুৰুত্বপূৰ্ণ কথা, কিয়নো যি আমাৰ মাৰ্গদৰ্শন কৰাই আছে তেওঁৰ দৃষ্টিকোণেই যদি বেলেগ হয় তেন্তে তেওঁ আমাক সঠিক লক্ষ্যত উপনীত কৰাব নোৱাৰে। ৰবাৰ্ট কিয়োছাকিৰ দুয়োজন দেউতাকেই তেওঁক সমানে মৰম কৰিছিল, কিন্তু একমাত্ৰ তেওঁলোকৰ দৃষ্টিকোণ বেলেগ হোৱা বাবে ৰবাৰ্ট টি কিয়োছাকিয়ে তেওঁৰ ধনী দেউতাকজনৰ কথা শুনাত প্ৰাধান্য দিলে। ৰবাৰ্ট টি কিয়োছাকিয়ে কৈছে যে যেতিয়ালৈকে তেওঁৰ ধনী দেউতাকজন আছিল তেতিয়ালৈকে তেওঁ গোটেই জীৱনত 6টাহে পাঠ শিকাইছিল। এই 6টা পাঠ বা শিক্ষা কিয়োছাকিয়ে তেওঁৰ ৰিচ ডেড পুৱৰ ডেড নামৰ গ্ৰন্থখনত লিপিবদ্ধ কৰিছে, যাক নেকি এজন শিশুৱেও বুজি পাব পাৰে। পাঠ 1, ধনী মানুহে পইচাৰ বাবে কাম নকৰে। পাঠ 2, পইচাৰ বোধ কিয় শিকিব লাগে। পাঠ 3, নিজৰ কামত ধ্যান দিয়ক আৰু নিজৰ কামৰ সৈতে কাম কৰি থাকক। পাঠ 4, টেক্স কি বুজক আৰু কৰ্পোৰেশ্যনৰ শক্তিক বুজি উঠক। পাঠ 5, ধনী মানুহে পইচাৰ জন্ম দিয়ে। পাঠ 6, পইচা ঘটিবলৈ কাম নকৰিব, শিকিবৰ বাবে কাম কৰক। প্ৰতিটো পাঠৰ ব্যাখ্যাৰে পৰৱৰ্তী খণ্ডসমূহত আকৌ লগ পাম। ধন্যবাদ।